ৰাজ্যত আগবাঢ়িষাৰ ভয়াৱহ জলপ্ৰলয়, বান বিভীষিকাত তছ নছ, এখনৰ পাছত আন এখন জিলা ভাঙিছে, মথাউৰি উটুৱাই নিছে ঘৰ দুৱাৰ, যান বাহন, পশুধন। অবৰ্ণনীয় পৰিস্থিতিৰ মাজত পুত্ৰই পিণ্ডদান কৰিছে পিতৃৰ তিলনিৰ। এই করুণ দৃশ্য নাওবৈচার এক নম্বর হোলমরিয়া গাঁৱৰ। চারিওফালে সাগর সদৃশ পানি, আর তার মাজত পিতৃর তিলনির পিণ্ডদান করবলগিয়া হৈছে এজন দুর্ভগীয়া পুত্রয়। কি এক দুখলগা দৃশ্য! কেইদিনমানৰ পূর্বে বান বিভীষিকার দৃশ্য দেখিয়েই অচেতন হৈ পৰা মৃত খগেন শইকীয়ার শেষকৃত্য প্রশাসনের সহযোগত সম্পন্ন হৈছিল, যদিও এতিয়া এইদরেই বানৰ মাজতেই চলিছে মৃতকৰ কাজকর্ম। খুড়াহেঁতৰ পৰিয়ালটোৰ লগতে আমাৰ পৰিয়াল, আমাৰ গোটেই গিঘৰ, এই গোটেই গিঘৰকে যাতে সহায় কৰে আৰু। ইয়াত এতিয়া সকাম পাতিবলৈ অসুবিধা, এনেকৈ ইয়াতে নিয়মটো কৰা হৈছে আৰু। ৰঙিয়াটো জলপ্ৰলয়ৰ ভয়াৱহ ছবি। বৰলিয়াৰ বাঢ়নী পানীয়ে ছিঙিলে ৰঙিয়া বিহাপাৰা পথ। চাওক কেনেকৈ বানত উটি গৈছে এজন আৰোহীসহ এখন বাহন। কোবাল সোঁতত উঠি যোৱা বাহনখন চালকসহ অৱশেষত উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল এছ ডি আৰ এফ বাহিনী। একেদৰে পহু মৰাৰ প্ৰলয়ন কৰি বানে মথাউৰি ভাঙি টচ টচ কৰিছে বজালি, এফালৰ পৰা পুৰাই পেলাইছে ঘৰ দুৱাৰ, কৃষিভূমি, পাঠ পথৰ পৰা চিকিৎসালয়লৈ। বানৰ মাজত হাহাকাৰ জলবন্দী জনতাৰ। বজালি মহকুমা অসামৰিক চিকিৎসালয় পানীয়ে পুৰাই পেলোৱাত চিকিৎসালয়ৰ পৰা স্থানান্তৰ কৰা হৈছে ৰোগীসকলক। চাৰে তিনিটা চাৰিটামান বজাত ভাঙিছে ৰাতিপুৱা ঘৰ দুৱাৰ, একেবাৰে ভাঙি ছিঙি গৈছে, একেবাৰে গৰু ছাগল, একেবাৰে মটাৰিক লগি কিবাকে আনছোঁ আৰু। ঠায়ে ঠায়ে উদ্ধাৰ অভিযানত নামি পৰিছে এছ ডি আৰ এফ বাহিনী। বানৰ মাজতে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই পৰিদৰ্শন কৰিলে বজালিৰ বান বিধ্বস্ত অঞ্চল। এইটো পুৰণা মথাউৰি, এইটো অলপটোতো ডেমেজ বা উইক আছিলেই, কিন্তু এইবাৰ আমি খুব ভালকৈ কৰিবলৈকে যত্ন কৰিম। এতিয়া ইমিডিয়েটলি ব্ৰিজ, যিটো দুটা ব্ৰিজ হৈছে সেইকেইটা ইমিডিয়েটলি পানী কমিলেই আমি মাৰি দিয়াৰ ব্যৱস্থা কৰিম। আমাৰ বজালিবাসীক মই প্ৰতিশ্ৰুতি দি গ'লোঁ, বাৰিষা শেষ হোৱাৰ পাছতে ইয়াতে আমি পেৰেলেলি আৰু এটা মথাউৰি বনাম, আৰু দুয়োটা গেপ নাথাকিব। ইফালে খৰস্ৰোতা চত্ৰঙে গহপুৰত ভাঙিলে মথাউৰি, মথাউৰিৰ ভগা অংশৰে হুৰাহুৰে সোমাইছে পানী। গহপুৰৰ কেইবাটাও ৱাৰ্ড এতিয়া পানীৰ তলত, হাহাকাৰ বাট পীড়িতৰ। এই ঠিকাদাৰে আপোনাৰ কিছু কাম মানে অলপ ভাল কৰা নাই, সেই নকৰাৰ বাবে পানী হৈছে। তিনিখনমান নদী একেলগে মিলি পালে ইয়াত বহুত সোঁত হয়, প্ৰেচাৰ হয়, সেইবাবে এই মানে মাথাটো ভাঙিছে। দৰঙতো সাততোলা নৈয়ে সৃষ্টি কৰিছে বিভীষিকাৰ। ৰাজপথেৰে বাগৰিছে বাঢ়নী পানী, বুৰাই পেলাইছে বহু অঞ্চলৰ শ শ পৰিয়ালৰ বাসগৃহ, অন্ন বস্ত্ৰ বাসস্থান হেৰুৱাই দিশহাৰা বন্যাৰ্ত। যোৱাকালিৰ পৰা পানীৰ উপদ্ৰৱটো অলপ বাঢ়িছে আৰু এই পানীয়ে আমাক চাৰি পাঁচখন গাঁৱৰ বহুত ক্ষতি সাধন কৰিব, আৰু ইতিমধ্যে আমাৰ কৃষক যি কৃষিভূমি এইবিলাক ইতিমধ্যে মৰিছে, আৰু লগতে মানুহৰ ঘৰ দুৱাৰ গোটেইখিনি খুবেই অৱস্থা বেয়া বৰ্তমানত। আনহাতে নলবাৰীটো মৰা পাগলা দিয়াই দিশহাৰা কৰিছে হাজাৰ হাজাৰ জনতাক। মথাউৰি ভাঙি অঞ্চলে অঞ্চলে হুৰাহুৰে সোমাইছে বাঢ়নী পানী, লাম লাকটোলৈ নিৰাপদ স্থানলৈ ঢপলিয়াইছে অসহায় বন্যাক্ৰান্ত। এইদৰেই ৰাজ্যত বাৰিষাৰ বলিয়াবানে লৈছে ভয়াৱহ ৰূপ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।